কেবল তেখেতসকলে নিজৰ অহংকাৰী মনোভাৱ নিজৰ যিটো আচলতে কাৰো আগত আচলতে আঁঠু কাঢ়িব নোৱাৰা নিচিনা তেখেতসকলৰ যিটো স্বভাৱ ৰাইজক তেখেতসকলে সন্মান নকৰিব নকৰাৰ দৰে স্বভাৱ বা তেখেতসকলে গণতান্ত্ৰিক চিন্তাধাৰাৰে চিন্তিত বা পৰিচালিত নোহোৱাৰ যিটো স্বভাৱ সেই স্বভাৱটোৰ কাৰণে এনেকুৱা ধৰণৰ তেখেতসকলে কথা বাৰ্তাবিলাক কৈ আহিছে গতিকে জনতাৰ আগত সকলো সৰু সেই কথাটো সকলোৱে জনা উচিত আৰু জনতা যেতিয়া জাগিব সকলো সৰু হ'বৰ কাৰণে বাধ্য হ'ব বিদগ্ধ পণ্ডিত সকলো ধৰণৰ ব্যক্তিয়ে এটা কথা কৈ গৈছে যে মাতৃভাষা মাধ্যমত আমি আচলতে বিষয়বিলাক আটাইতকৈ বেছি হৃদয়ঙ্গম কৰিব পাৰোঁ সেইকাৰণে মাতৃভাষাত আমি গুৰুত্ব দিয়া উচিত আৰু তেখেতসকলৰ দলৰে মুৰব্বী বা তেখেতসকলৰ প্ৰধানমন্ত্ৰী গৃহমন্ত্ৰী এই সকলোৱে এই কথা বাৰ্তাবিলাক কৈছে ৰাষ্ট্ৰীয় শিক্ষানীতিও এই গোটেই কথা বাৰ্তাবিলাক কৈছে গতিকে সেই গোটেই কথা বাৰ্তাবিলাক চাই তেখেতৰ যিটো অগণতান্ত্ৰিক চিন্তা সেই চিন্তাটো পৰিহাৰ কৰি ৰাইজৰ পক্ষত থিয় দি তেখেতৰ এই সিদ্ধান্তটো বাতিল কৰিব বুলি আমি আশাবাদী সকলোকে মই পুনৰবাৰ আহ্বান জনাইছোঁ এইটো কেৱল ছাত্ৰ সন্থাৰ বা অন্যান্য সকলৰ ইছ্যু নহয় এইটো সকলোৰে ইছ্যু আমি প্ৰথম দিনাখনৰ পৰাই এই ইছ্যুটো জনমত গঠন কৰিবৰ কাৰণে চিন্তা চৰ্চা কৰিছোঁ আৰু যিমানেই আহি ইয়াত মানুহ অংশগ্ৰহণ কৰে যিমানেই ইয়াত বিৰোধিতা কৰে ইয়াত যদি বিজেপিও আহি বিৰোধিতা কৰে তেন্তে কৰে আমি তেখেতসকলক ধন্যবাদ জনাম ছাত্ৰ সন্থা হিচাপে আমি সেইটো আজিও কৈছোঁ কাৰণ এয়া অসমীয়া মানুহৰ এয়া আইৰ মুখৰ ভাষাৰ প্ৰশ্ন গতিকে ইয়াত হাইজেক কৰা বা অন্যান্য ধৰণৰ কথা আহিব নোৱাৰে।